Hello everyone. So আমি last class chapter 6 to start করেছিল নহয় জানো আজি আমি তারে first topic to pick করিম যেটো হয় beam তো আমি beam ওর আমি এটা detail estimate করিম আর যেটা আমার detail estimate বলি কোয়া হয় তাতে আমি কি করব প্রথম quantity বুর calculate করো তার পিছত আমি abstract of cost এখন বনাও যেটা আমার কোয়ান্টিটির এগেইনস্টত মানে পার ইউনিটত কিমান কস্ট লাগে সেইখিনিৰ পৰা আমি টোটেল কস্টটো আমি ক্যালকুলেট কৰি উলিয়াও আৰু ইয়াতে তোমালোকক এম্ফাসিছ কৰা হৈছে বাৰ বেণ্ডিং স্কেডিউলৰ ওপৰত ঠিক আছে এষ্টিমেট যেতিয়া কৰা হয় তেতিয়া তোমালোকৰ কি হয় মানে দুটা ৱে থাকে ঠিক আছে এটা হ'ল যেতিয়া তোমালোকৰ ডিটেইল ড্ৰয়িংটো দিয়া হৈ থাকে আৰু এটা হ'ল ধৰা আমাৰ অকল বিম কলম্বাছ লেবৰ চাইজবোৰ দিয়া থাকে তাৰপৰা আমি ৰেইনফৰ্চমেণ্টটো তাৰ এটা পাৰ্চেণ্টেজ ধৰি লওঁ কিন্তু আমি যিটো ছেকেণ্ড এপ্ৰ'চ ক'লোঁ সেইটো আমি কেতিয়াও কৰিবলৈ নাযাওঁ যিহেতু আমাৰ এইটো চিলেবাছত ৰেফাৰ কৰা নাই তো আমি এইটো ধৰি ল'ম যে আমাক এটা ডিটেইল ড্ৰয়িং এটা প্ৰভাইড কৰিব আৰু আমি তাৰ বেচিছত কিমান আৰ চি চি ৱৰ্ক হয় কিমান ষ্টীল লাগে সেইখিনি বস্তু কেলকুলেট কৰি উলিয়াম ঠিক আছেনে চ' প্ৰথম আমি এটা প্ৰব্লেম লৈ লওঁ আৰু যিটো হ'ব বিমৰ ওপৰত এতিয়া চোৱা কুৱেশ্যনটো কি কৰিছে চোৱা কুৱেশ্যনটো কৈছে যে কনচিডাৰ এ বিম অফ 8 মিটাৰ ক্লিয়াৰ স্পান এণ্ড ছেকশ্যন 75 চেণ্টিমিটাৰ বাই 40 চেণ্টিমিটাৰ ঠিক আছে ক্লিয়াৰ স্পান বুলি ক'লে কেনেকুৱা কি বুজায় ছাপ'জ এইটো এটা বিম আছে হয়নে এতিয়া বিমটোতো এনেকৈ নাথাকে কলম এটাত ছাপৰ্টত থাকিব হয়নে ধৰা এইটো এটা কলম কলমটোত কি হয় বস্তুটোতো আৰু বেলেগ বেলেগকৈ নাথাকে বোলে বিমটো বেলেগকৈ কাষ্ট কৰিছোঁ কলমটো বেলেগকৈ কাষ্ট কৰিছোঁ মানে বিমটো কলমৰ ভিতৰত সোমাই থাকিব য'ত আমাৰ এইবোৰ ৰেইনফৰ্চমেণ্টবোৰ দিম ইয়াতে মানে অভাৰলেপ হৈ যাব তেতিয়াহে আল্টিমেটলি ষ্ট্ৰেংথটো ওলাই আহিব ষ্ট্ৰেংথটো থাকিব গোটেই এজ এ হোল ষ্ট্ৰাকচাৰটোৰ হয়নে তো আমাৰ ক্লিয়াৰ স্পান বুলি ক'লে কোনটো বুজায় এইটো হ'লনে এইটো একচুৱেল আমাৰ বিমৰ লেংথটো এইটো হয় কিন্তু আমাক দিয়া আছে ক্লিয়াৰ স্পান মানে এইটো যিটো আমাৰ কিমান দিয়া আছে 8 মিটাৰ হ'লনে আৰু ছেকেণ্ড থিং কি দিয়া আছে ছেকশ্যন ছেকশ্যন দিয়া আছে 75 cm বাই 40 cm হয়নে এতিয়া আমি কোনটো ডেপ্থ হয় আৰু কোনটো ব্ৰেথ হয় কেনেকৈ গম পাম কোৱাচোন যেতিয়াও আমি বিম এটাৰ ছেকশ্যন দিয়া থাকে বিমটো আমাৰ কেনেকৈ প্লেচ কৰোঁ কোৱাচোন এইটো চাবা হা মই এটা একদম চিম্পল এক্সাম্পল দিওঁ ছাপ'জ ইয়াত এটা হেৰি আছে ইয়াত এটা আছে এই দুটা কলম হয় আৰু এইটো আমাৰ বিম হয় বিমটো যেতিয়া আমি এনেকৈ চাম ইয়াতে দুটা আছে দুটা ডাইমেনশ্যন আছে হয়নে এটা হ'ল এইটো এটা হ'ল এইটো মানে যিটো আমাৰ দিয়া আছে এইফালৰটো আমি 75 এইটো 75 হ'ল আৰু এইটো ডিৰেকশ্যনত 40 হ'ল তো ছাপ'জ আমি এনেকৈ প্লেচ কৰিছোঁ মানে আমাৰ এইটো হিচাপে থওঁতে কি হৈছে ইয়াতে এই বস্তুটো এই ডিৰেকশ্যনটো ডেপ্থ হ'ব মানে এইটো ডিৰেকশ্যন ডেপ্থ হ'ব ডেপ্থত কিমান আছে 40 আছে আৰু উইথটো কিমান আছে 75 আছে এইটো ডিৰেকশ্যনত যদি আমি বিমটো প্লেচ কৰোঁ কিমান হ'ব কেনেকুৱা হ'ব ডিফ্লেকশ্যন বেছি হ'বনে তুমি এইটো প্লেচ কৰি চাব পাৰা আৰু তোমালোকে ঘৰতে এবাৰ এটা কাম কৰিবা এপাত সৰু স্কেল লৈ পিনে এনেকৈ দুটা ছাপৰ্ট লৈ পিনে চাবা স্কেল পাত দি এনেকৈ চাবা যে কিমান ডিফ্লেক্ট হৈছে আৰু তাৰপিছত এইটো কৰিবা যে এনেকৈ প্লেচ কৰিবা মানে স্কেল পাত যদি এবাৰ এনেকৈ কৰা আৰু এবাৰ এনেকৈ থিয়কৈ কৰিবা ঠিক আছে ইয়াতে চাবা ডিফ্লেকশ্যনটো কম হয় আল্টিমেটলি আমাক কি লাগে ডিফ্লেকশ্যনটো কম লাগে কাৰণ আমাৰ কি হ'ব বিমৰ ওপৰত যিমানখিনি লোড পৰিব সেইখিনি পৰাৰ পিছত আমাক এটা মিনিমাম ডিফ্লেকশ্যন লাগে তো তাৰ কাৰণে আমি বিমটো কেনেকৈ প্লেচ কৰিম এনেকৈ কৰিম
মানে আমাৰ যিটো ছেকশ্যন দিয়া থাকে তাৰ আমাৰ ডেপ্থটো হ'ব এইটো, যিটো আমাৰ যদি ধৰা স্কুৱেৰ চাইজ দিয়েতো তেনেহ'লে কোনো কথাই নাই, কিন্তু এইটো ৰেক্টেংগুলাৰ ছেকশ্যন হয় নাই, তেতিয়াহ'লে আমি এইটো হ'ব আমাৰ ডেপ্থ, কাৰণ আমি বিমটো এনেকৈহে প্লেচ কৰিম টু গেট মিনিমাম ডিফ্লেকশ্যন। তো আমাৰ হ'ব এনেকুৱাকৈ, এইটো আমাৰ ডেপ্থত আহি গ'ল, এইটো আমাৰ ডেপ্থত আহিলে, যিটো আমাৰ 75 cm, আৰু উইথটো আহিব কিমান 40 cm। হ'লনে ক্লিয়াৰ এইটো বস্তুলৈ? তো আমাৰ গিভেন ডেটা আছিলে সেইখিনি, বিমটোৰ ক্লিয়াৰ স্পান দিয়া আছিলে আৰু ছেকশ্যনটো দিয়া আছিলে। আৰু দিয়া আছে কি, ড্ৰয়িং দিয়া আছে, অভিয়াছলি ডিটেইল ড্ৰয়িং। যেতিয়াও তোমালোকে এষ্টিমেটৰ কুৱেশ্যন কৰিবা, প্ৰথমতে ড্ৰয়িংটো ভালকৈ বুজি ল'বা, ঠিক আছে? ড্ৰয়িংটো যদি ভালকৈ বুজি লোৱা, আধা আধি প্ৰব্লেম তেনেকৈ ছল্ভ হৈ যাব, মানে জাষ্ট ফৰ্মেটটো বনাই পিনে তুমি বস্তুখিনি পুঠহে কৰিব লাগে। তো সেইকাৰণে লাগিলে অলপ টাইম লওক, কিন্তু অলপ ভালকৈ কুৱেশ্যনটো পঢ়ি চাবা আৰু গিভেন ডেটাৰ পৰা বস্তুখিনি ভিজুৱেলাইজ কৰিবলৈ চাবা দেই। আৰু এতিয়া চোৱা, গিভেন ডেটা হ'ল আমাৰ এইটো, তাৰপিছত কৈছে কি কেলকুলেট। মই ইয়াতে আৰু এটা বস্তু লিখি থৈছোঁ, প্ৰিপেয়াৰ এ ডিটেইল এষ্টিমেট, ঠিক আছে? এইটো মানে কি, মই এই দুটা বস্তু বেলেগ বেলেগকৈ কেলকুলেট কৰিবৰ কাৰণে, কেলকুলেট বুলি নম্বৰ ওৱান, নম্বৰ বি, নম্বৰ এ আৰু নম্বৰ বি কৈ দুটা ছেপাৰেটলি দিছোঁ, কিন্তু অল টোটেল আমি কি কৰিব গৈ আছোঁ, এটা ডিটেইল এষ্টিমেট প্ৰিপেয়াৰ কৰিব গৈ আছোঁ, ঠিক আছে? তো আমি কেলকুলেট কি কৰিব লাগে, ষ্টিল ইন ডিটেইল এন আৰ চি চি ৱৰ্ক ছেপাৰেটলি। মানে ফাৰ্ষ্ট ক্লাছত মই যিটো কৈছিলোঁ যে আৰ চি চিৰ যেনেকৈ আমি দুটা বেলেগ বেলেগকৈ কৰোঁ, আৰ চি চি ৱৰ্কটো বেলেগকৈ কৰোঁ আৰু ষ্টিলটো বেলেগকৈ কৰোঁ, তেনেকৈ মানে দুটা ছেপাৰেট আইটেমত কৰিবলৈ দিছে, ঠিক আছে? তাৰপিছত নম্বৰ বিত দিছে প্ৰিপেয়াৰ এ স্কেডিউল অফ বাৰ্ছ, সেইটোতো ক'লোৱে তোমালোকক সেইদিনাখন কি হয়। চ' আজি বস্তুটো ডিটেইলছত গম পাম কি হয়। চ' নেক্সট আহা আমাৰ ড্ৰয়িংটোলৈ। এইটো চোৱা ড্ৰয়িংটোত কি আছে, দেখিছেনে? এইটো আমাৰ বিম হয়নে, আৰু এইটো আমাৰ এই যিটো শ্বেডেড পৰ্চন আছে, শ্বেডেড পৰ্চনটো হৈছে কলম, হ'ল? তেতিয়াহ'লে আমাৰ কোনটো পৰ্চন কিমান হয়, এইটো ক্লিয়াৰ স্পান 8 মিটাৰ হয়, তাৰপিছত বিমৰ এটা পৰ্চন কলমৰ হেৰিত সোমাই আছে, মানে যিখিনি ছাপোৰ্টত আছে, কিমানখিনি আছে, 30 cm সোমাই আছে। তাৰপিছত আমাৰ এনেকৈ মেইন বাৰ আছে, হ'লনে? ওপৰতো আছে তলতো আছে। এতিয়া এই ওপৰৰ যিকেইডাল মেইন বাৰ আছে সেইকেইডাল কিমান হয়, ইয়াতে চোৱা, 2 নম্বৰ্ছ 12 mm ডায়া বাৰ, হ'লনে? এই ওপৰত যিকেইডাল আছে সেইকেইডাল হৈছে আমি দুডাল দিছোঁ, এটা এণ্ডত এডাল, এটা এণ্ডত এডাল। এই ছেকশ্যনটো দেখিলে গম পাবা, দেখিছানে? এইটো ছেকশ্যন এনেকৈ ওপৰত দুডাল আছে, তলত তিনিডাল, চৰি চাৰিডাল মেইন বাৰ আছে। এইডাল দেখিছানে, এইডাল যে তলত আছে, সেই তলত এৰ' মাৰ্কটোৰে কি লিখা আছে, 4 নম্বৰ্ছ 22 mm ডায়াবাৰ, হ'লনে? এই দুটা গ'ল। তাৰপিছত কি আছে আমাৰ তলত, এইখিনিৰ পিছত আকৌ বেণ্ট আপ বাৰ আছে। সেইদিনাখন মই বস্তুটো ডায়েগ্ৰামটো দেখুৱাইছিলোঁ নহয়, এনেকৈ কৰি এনেকৈ, কিন্তু ইয়াতে দুটাকৈ দুটা আছে দেই, দুটা বেণ্ট আপ বাৰ আছে। এটা হৈছে বেণ্টটো এইখিনিত হয়, এটা গৈ পিনে এইখিনিৰ পৰা ইয়াত হয়। তো যোনটো এই বস্তুটো, ৰ'বা দেই, বেণ্ট আপ বাৰৰ আগতে মই এইটো কৰিলোঁ, এইডাল ব্ৰেক লাইন, ঠিক আছে? আমি এইটো স্কেলত ড্ৰ কৰা নাই যিহেতু, আৰু এইটো 8 মিটাৰটো ড্ৰ কৰিব নোৱাৰোঁ, সেইকাৰণে মাজৰ পৰ্চনখিনি নাইকিয়া কৰি এইখিনি এনেকৈ দি দিছোঁ। তো এই দুডাল হৈছে বেণ্ট আপ বাৰ, তাৰে কি আছে, এইডাল চোৱা, 2 নম্বৰ্ছ, মানে এনেকুৱাকৈ দুডাল নম্বৰ আছে, কিমান ডায় ইউজ কৰিছে, 20 mm, আৰু এইডালত কিমান ইউজ কৰিছে, 20 mm হয়, 2 নম্বৰ্ছ, হ'লনে? তো আমাৰ মেইন বাৰ হ'ব এইকেইডাল, ওপৰত তলত আৰু এইকেইডাল বেণ্ট আপ বাৰ, হ'লনে? তাৰপিছত কি আহিব, ষ্টিৰাপছটো আহিব। এতিয়া চোৱা, ষ্টিৰাপছত তিনিটা টাইপৰ আছে, এইটো চোৱা, তিনিটা টাইপত ষ্টিৰাপছ আছে, মানে দুটাত ছেম ডাই ইউজ কৰিছে। এতিয়া কলম আৰু বিমৰ যিটো জাংচন হয় তাতে আমাৰ ষ্ট্ৰেছ কনচেনট্ৰেশ্যনটো বেছি হয়, সেইটো কাৰণে তাতে ষ্টিৰাপছটো আমি ক্ল'জলি স্পেচড হ'ব লাগিব। তো এইখিনি চোৱাচোন, এইকেইটা যে এৰ' মাৰ্ক কৰি থৈছোঁ, এইটোৱে কি দিয়া আছে,
এইকেইডাল যে ইউজ কৰিছে তাত আমি কিমান ডায়া ইউজ কৰিছোঁ, 10 mm ডায়া বাৰ ইউজ কৰিছোঁ এট 12 cm চেণ্টাৰ টু চেণ্টাৰ, হ'লনে? এইফালৰ পৰা দেখিলে গম পাবা কেইডাল দিছোঁ আমি, এডাল, দুডাল, তিনিডাল, চাৰিডাল, পাঁচডাল, হ'লনে? পাঁচডাল আমি ইফালৰ পৰা 12 cm স্পেচিঙত দিছোঁ। নেক্সট আছে এই যোনখিনি, মানে এইখিনি গুচি গ'ল যিটো ধৰা বিম কলমৰ জাংশ্যনটো, তাৰ নেক্সট অলপ পৰ্চন আমি কেনেকৈ দিছোঁ এইকেইডাল 10 mm ডায়েবাৰে ইউজ কৰিছোঁ, কিন্তু আমি স্পেচিংটো অলপ বঢ়াই দিছোঁ, সেইটো হৈছে 20 cm চেণ্টাৰ টু চেণ্টাৰ, হ'লনে? এইকণ। তাৰপিছৰ যিখিনি মাজৰ আছিলে মাজৰখিনিত আমি আৰু স্পেচিং বঢ়াই দিছোঁ, সেইটো হৈছে 6 mm ডায়েবাৰ ইউজ কৰিছোঁ আৰু 35 cm চেণ্টাৰ টু চেণ্টাৰ। ঠিক আছে, এই বস্তুবোৰ আমাৰ ডিজাইন ক্ৰাইটেৰিয়াৰ পৰা মানে ডিচাইড কৰা হয়। ডিজাইন তোমালোকে নেক্সট ক্লাছত, নেক্সট ছেমিষ্টাৰত হয়তো পাবা, তেতিয়া বস্তুবোৰ ভালকৈ শিকি ল'বা, কিন্তু ইয়াতে খালি ড্ৰয়িংটোৱে কি ক'ব বিচাৰিছে সেইখিনি বস্তু বুজি লোৱা। ঠিক আছে, এতিয়া আমাৰ এইটো হৈছিলে লং ছেকশ্যন, বিমটো মানে এনেকৈ যদি আছিলে আমি এনেকৈ কাটিছোঁ। ঠিক আছে, এইটো এনেকৈ বিম আছে, ইয়াতে যেনিবা কলম আছিলে, তো আমি বস্তুটো এনেকৈ কাটিছিলোঁ, কাটি পিনে ইফালৰ পৰা চাইছোঁ, মানে ইফালৰ পৰা চাইছোঁ তেনেকৈ দেখোঁতে এইটো পালোঁ, তাৰপিছত বিমটো কি কৰিছোঁ এনেকৈ কাটিছোঁ, হ'লনে? এনেকৈ কাটোতে আমি ইফালৰ পৰা যেতিয়া চাই আছোঁ, মানে এনেকৈ কাটি পিনে যদি ইফালৰ পৰা চাওঁ তেতিয়া আমি কি দেখিম, এইটো ছেকশ্যন দেখিম, হ'লনে? এই ছেকশ্যনটো চোৱা, অভাৰঅল যিটো ছেকশ্যনৰ ডাইমেনশ্যন দিয়া আছে কিমান হয়, 75/40 যিটো গিভেন হয়। তাৰপিছত আমি অলপমান ক্লিয়াৰ কভাৰ এৰিব লাগিব, এই কভাৰটো এৰি পিনে মেইন বাৰটো আমি প্লেচ কৰিছোঁ, তাৰপিছত আহি পিনে এই ষ্টিৰাপছটো ফৰ্ম কৰিছোঁ, হয়নে? তো ষ্টিৰাপছৰ যিটো ভাৰ্টিকেল ডাইমেনশ্যন হয় এইটো কিমান হ'ব, 65 দিয়া আছে আৰু এইটো 32 cm দিয়া আছে, আৰু ইয়াতে ছেইম থিং, ইয়াত যেনিবা লং ছেকশ্যনত এনেকৈ দেখুৱাইছে, আৰু ইয়াত আনি এই দুডাল মেইন বাৰ 2 নম্বৰছ আৰু ইয়াতে 4 নম্বৰছ 22 mm ডায়েবাৰ ইউজ কৰিছে, আৰু ইয়াতে বেণ্ট আপ বাৰটো এইটো পৰ্চনত হ'ব, তো এইটো 4 নম্বৰছ 20 mm ডায়েবাৰ যিটো বেণ্ট আপ হয়, বেণ্ট আপ বাৰ, হ'লনে? এটলিষ্ট ডায়েগ্ৰামটো লৈ পিনে প্ৰথম ক্লিয়াৰ হৈ ল'বা। এতিয়া আমি আহোঁ চলিউশ্যন কৰিবলৈ, আৰু এজ ইউজুৱেল তোমালোকে এখন যিটো আমি এষ্টিমেটৰ ফৰ্মেট বনাইছোঁ সেনেকুৱাকৈ টেবুল এখন বনাই ল'বা, আইটেম নাম্বাৰ, পাৰ্টিকুলাৰ্ছ অফ আইটেম, নাম্বাৰ, লেন্থ, ব্ৰেথ, হাইট, গোটেইকেইটা মিটাৰত থাকিব, কোৱান্টিটি, দেন এক্সপ্লেনেটৰী নোট, হ'ল? এতিয়া আমি প্ৰথম কৰিম, যিহেতু আমাক আৰ চি চি আৰু ষ্টিল বেলেগকৈ কৰিব দিছে, তো প্ৰথম আমি আৰ চি চি কৰিম, আৰু আৰ চি চিত আমি সেইখিনিয়ে কৰিম এক্সক্লুডিং প্লাষ্টাৰিং, হয়নে? এতিয়া আমি বিম এটা কেনেকুৱা হয় এইটোৱে ধৰা, হয়নে? এই ৰাবাৰডালৰ শ্বেপটো যেনেকুৱা হয় তেনেকুৱাই নহয়নে বাৰু? ইয়াতে কেইটা ডাইমেনশ্যন আছে, তিনিটা, হয়নে? এতিয়া চোৱা ইয়াতে এটা কি আছে, এইটো লেন্থ আছে, এইটো ব্ৰেথ আছে আৰু এইটো ডেপ্থ হয়, হয়নে? তো আমি এই ৰাবাৰডালৰ পৰাই বস্তুটো ভিজুৱেলাইজ কৰিব পাৰোঁ যে বিম এডাল কেনেকুৱা হ'ব পাৰে, এনেকৈ আছিলে, ঠিক আছেনে? আমি লেন্থটো কিমান পাম ইয়াতে, ক্লিয়াৰ স্পান ইমান হয় কিন্তু এইকণ সোমাই আছে, তো আমি গোটেই টোটেল লেন্থটো কেলকুলেট কৰিব লাগিব, আৰু সেই টোটেল লেন্থটো আমি কেনেকৈ কেলকুলেট কৰিছোঁ আৰ চি চি ৱৰ্কৰ কাৰণে, লেন্থ ইকুৱেল টু 8 + 0.3 + 0.3, 0.3টো কিহৰ কাৰণে, এইটো 30 cm, 30 cm যদি আমি মিটাৰত কনভাৰ্ট কৰোঁ তেতিয়াহ'লে 0.3 + 8 + 0.3, হ'লনে? তো আমি টোটেল কৰি কিমান পালোঁ, 8.6 m, সেইটো আহিব আমাৰ লেন্থ। তাৰপিছত ছেকশ্যনটোতো দিয়াই আছে, মানে আমাৰ ইয়াতে ব্ৰেথটো দিয়া আছে আৰু ডেপ্থটো দিয়াই আছে, এটা হ'ল 40 cm, এটা হয় 75 cm, আৰু নাম্বাৰত ওৱানেই হ'ব যিহেতু আমি এডাল বিমৰ কাৰণে কৰিবলৈ গৈ আছোঁ। তো আমি এই গোটেইকেইটা মাল্টিপ্লাই কৰি কিমান পালোঁ, 2.58, হ'লনে? নেক্সট চোৱা, আমি আৰ চি চি ৱৰ্কটোত ইমান প্ৰব্লেম নাই, মানে জাষ্ট তোমালোকে ডাইমেনশ্যনটো কোনটো ডিৰেকশ্যনত কি আছে সেইটো গম পালে উজু হয় মানে কৰিবলৈ,
কিন্তু আমি মেইনলি ফোকাস কৰিব লাগিব ষ্টীল বাৰটোত। ষ্টীল বাৰৰ কাৰণ লেংথটো বেলেগ বেলেগ হ'ব, ঠিক আছেনে? সেই বস্তুবিলাকত মন দিবলগীয়া হয়। এতিয়া চোৱা, ষ্টীল বাৰ যেতিয়া কৰিবলৈ যাম, নাম্বাৰ টু আইটেমটো কি হ'ব, ষ্টীল বাৰ ইনক্লুডিং বেণ্ডিং। কাৰণ যেতিয়াও আমি ষ্টীলৰ কেলকুলেশ্যন কৰোঁ, সেই বেণ্ডিং পৰ্চনটো ইনক্লুড হ'বই, মাষ্ট, হ'লনে? আৰু সেইকাৰণে যিটো গিভেন লেংথ হয় তাতকৈ অলপ ইফাল সিফাল হয় মানে। এতিয়া চোৱা, আমাৰ ফাৰ্ষ্ট আইটেম কি লৈছোঁ, মেইন বাৰ। ষ্টীলৰ চাব হেডিং হ'ল আমাৰ মেইন বাৰ, দুটাই থাকে ন, যিকেইটা এনেকৈ লংগিটিউডিনেলি থাকিব সেইকেইটা মেইন বাৰ, আৰু যিকেইটা ৰিং হিচাপে দিওঁ সেইটো হ'ব ষ্টিৰাপছ। আৰু মেইন বাৰত কি কি আছে, তিনিটা আছে। নাম্বাৰ এ ষ্ট্ৰেইট বাৰ, যিটো আমি ওপৰত দিম, এটা তলত দিম আৰু বেণ্ট আপ দিম, হ'লনে? তো আমি প্ৰথম লৈছোঁ মেইন বাৰ নাম্বাৰ এ 22 mm দায়া ষ্ট্ৰেইট বাৰ্ছ, হ'লনে? অঁ, আমি মানে তলৰ পৰা বস্তুবোৰ কৰি গৈছোঁ। এইটো চোৱাচোন, এই যে তলত যে এইটো আছিলে, এইটো দেখিছেনে, 4 numbers, হয়নে? আমাৰ নাম্বাৰটো দিয়াই আছে 4, এইটো আহিলে 4। তাৰপিছত আমি কি কৰিব লাগে, লেন্থ কেলকুলেট কৰিব লাগে। আৰু ষ্টীল বস্তুটো কিহত ওলাব, কেজিত ওলাব, হয়নে? যেতিয়া আমাক কেজিত ওলাব, আমি এটা কি কৈছিলোঁ, এইটো কিমান আছে, 22, হয়নে? 22 mm যেতিয়া আমাৰ দায়া দিয়া আছে, মানে ডি দিয়া আছে, তেতিয়াহ'লে আমাৰ ফৰ্মুলাটো কিমান আছিলে, ডি স্কুৱেৰ বাই 162 কৰিলে আমি যিটো পাম সেইটো কিহত পাম, কেজি পাৰ মিটাৰত পামনে? তো আমি কিমান উলিয়াব লাগে, টোটেল লেংথটো উলিয়াব লাগে প্ৰথম। চ' তাৰ কাৰণে আমি কি কৰিম, এইটো বস্তু চোৱা, প্ৰথম আমাৰ আছিলে ক্লিয়াৰ স্পান, হয়নে? এই ক্লিয়াৰ, চৰি ক্লিয়াৰ স্পান নহয়, টোটেল যিটো স্পান আছিলে, টোটেল আমাৰ স্পানটো কিমান পাইছিলোঁ, 8.6, এইটো কেলকুলেশ্যনৰ পৰা পাইছিলোঁ। তাৰপিছত ইয়াতে যেতিয়া এনেকৈ এডাল বাৰ এডাল দিম, এইফালে দুটা পৰ্চন ক্লিয়াৰ কভাৰত গ'ল, -2 end cover +2 hook, এই দুটা, এই দুটা প্লাছ কৰি দিব লাগিব, হয়নে? এতিয়া চোৱা, 8.6 মাইনাছ কভাৰ কিমান লৈছোঁ, 40 cm। এইবোৰ বস্তু আগতে দি লৈছোঁ নহয়, সেইটোৰ পৰা চাই ল'বা, 2 into 0.04। তাৰপিছত আমি দুটা হুকৰ কাৰণে, এটা হুকৰ লেন্থ কিমান আছিলে, 9D, আৰু দুটা হুকৰ কাৰণে 2 times কৰি দিছোঁ। এইখিনি কৰি আমি কিমান পালোঁ, 8.92, হ'লনে? অকল আমি লেন্থে কেলকুলেট কৰিব লাগে দেই ইয়াতে। তো আমাৰ এইটো আহিলে 8.92, নাম্বাৰ 4। আৰু ইয়াৰ লগত আমি কি মাল্টিপ্লাই কৰিব লাগিব, যেতিয়া 22 mm দায়া বুলি কৈ দিছে, সেইটোৰ পৰা আমি ফৰ্মুলা ইউজ কৰি উলিয়ালোঁ যে কেজি পাৰ মিটাৰত আমাৰ কিমানকৈ আহিছে, 2.98। চ' আমি কোনকেইটা বস্তু মাল্টিপ্লাই কৰিলে টোটেল কোৱান্টিটিটো পাম, এইটো, এইটো আৰু এইটো, এই তিনিটা মাল্টিপ্লাই কৰি আমি এই কোৱান্টিটিটো পাম, হ'লনে? তো এইটো আহিলে আমাৰ মেইন বাৰ, যিটো আমাৰ তলত আছিলে। নেক্সট আহিব, এই মেইন বাৰটোৰ ওপৰত কি আছে, এনেকৈ বেণ্ট আপ বাৰ কিছুমান আছেনে, এনেকৈ বেণ্ট আপ বাৰ আছে, এনেকৈ বেণ্ট আপ বাৰ আছে। আৰু বেণ্ট আপ বাৰ কেনেকুৱাকৈ আছে, ইয়াতে চোৱা, দুডাল দুডালকৈ আছিলেনে, ইয়াতে দুডাল আছে, ইয়াতে দুডাল আছে, আৰু দুইডালে 20 mm দায়া বাৰ ইউজ কৰিছে। তো আমি একেলগে 4 numbers কৰি পিনে কৰিব পাৰোঁ, হ'লনে? এতিয়া চোৱা, নাম্বাৰত কিমান ফুট কৰিছোঁ, 4, আৰু যিহেতু 20 mm দায়া ইউজ কৰিছে, আমি এইটো ফৰ্মুলা ইউজ কৰি পালোঁ 2.47। এইটো কিন্তু ইয়াতে হেৰি কৰিবা হা, কেলকুলেশ্যনটো দেখুৱাব নালাগে, কৰি পিনে এটলিষ্ট কিমান ওলায় এইটো বস্তু ইয়াতে লিখিব লাগিব, কাৰণ টেবুলখনৰ পৰাতো গম পাব লাগিব ন, যে কোনকেইটা বস্তু মাল্টিপ্লাই কৰি পিনে এইটো আমি পাইছোঁ। তো সেইকাৰণে এইটো মাষ্ট, আৰু সেইটো ক'ত লিখিম, আমি পাৰ্টিকুলাৰ্ছতেই লিখিম। তো এই দুটা পাই গ'লোঁ। তো মেইন আমাৰ টাস্ক হ'ব লেন্থ কেলকুলেশ্যন কৰাটো। এতিয়া চোৱা, লেন্থটো আমাৰ কিমান হ'ব, অলৱেজ আমি যিটো টোটেল লেন্থ হ'ব বিমৰ, তাৰপৰা আমি দুটা এণ্ডত মাইনাছ কৰিম, প্লাছ আমাৰ দুটা হুক, যিহেতু বেণ্ট হয়, বেণ্টৰ কাৰণে আমাৰ কি হয়, 1 deft, ইয়াতে 1 deft বুলি কোৱাৰ লগে লগে কোনটো আছে, আমি বেণ্ট আপ বাৰৰ কাৰণে এটা এডিশ্যনেল এমাউণ্ট এটা প্লাছ কৰিছিলোঁনে, আৰু সেইটো 45 degrees কাৰণে কিমান আছিলে, এইটো আমাৰ 45 degrees হয় দেই বেণ্ট আপ, ইয়াছ। তো আমাৰ কিমান আছিলে, 0.9
ডি দুটা এণ্ডৰ কাৰণে আৰু সেইটো কেলকুলেট কৰি এইটো চাবা হা মই 0.6 ধৰিছোঁ একচুৱেলি 0.58 কিবা এটা এনেকুৱা ওলায় তো মই এইটো ৰাউণ্ড আপ কৰি পিনে 0.6 কৰি লৈছোঁ হ'লে এনে ৰাউণ্ড আপ কৰি ল'ব পাৰা পইণ্ট 0.90 কৰাৰ লগে লগে ইয়াতে ডি কিমান আছিলে 20 mm হ'লে তো মই ৰাউণ্ড আপ ফিগাৰ এইটো কৰি লৈছোঁ এইটো এইটোও বস্তু হৈছে ওৱান ডেফ্ট বুলি কোৱাৰ লগে লগে এইটো এডিশ্যনেলটো হয় এডিশ্যনেল এমাউণ্টটো যিটো আমি প্লাছ কৰি গৈছিলোঁ তো এই গোটেইখিনি কেলকুলেট কৰি আমি লেন্থ কিমান পালোঁ 9.48 meters হ'লনে এইটো আমাৰ ইয়াতে লেন্থত পুট কৰিলোঁ তাৰপৰা এইকেইটা মাল্টিপ্লাই কৰি কোৱান্টিটি পালোঁ দেন নেক্সট আহিব আমাৰ কি টপ বাৰ এইটো এই টপত যিটো আছে হয়নে আৰু টপত আমাৰ কেইডাল আছে দুডাল নাম্বাৰ টু নাম্বাৰ্ছ অফ আছে আৰু কিমান ডায়াবাৰ ইউজ কৰিছে 12 mm ডায়াবাৰ তো আমি 12 mm কাৰণে এইটো কেলকুলেট কৰি উলিয়ালোঁ নাম্বাৰ টু হয় আৰু এতিয়া আমি লেন্থটো কেলকুলেট কৰিব লাগে আৰু এইটো একদম চিম্পল হয় আগৰটোৰ নিচিনা টোটেল যিটো লেন্থ আছিলে তাৰপৰা এণ্ড কভাৰটো মাইনাছ কৰি দিম আৰু হুকটো প্লাছ কৰিম তাৰপৰা আমি কিমান পালোঁ এইটো 8.74 আৰু ইয়াতে ডিটো পুট কৰোঁতে ভালকৈ কৰিবা এই ডিটো আমি যোনটো ডায়াবাৰ ইউজ কৰিছোঁ সেইটোহে কাৰণ এইটো এইটো ফৰ্মুলা আৰু ইয়াৰ ফৰ্মুলাটো ছেইম হয় কিন্তু লেন্থ কিয় বেলেগ ওলাইছে কাৰণ ইয়াত যিটো ডায়াবাৰ ইউজ কৰিছোঁ আৰু ইয়াত যিটো কৰিছোঁ ডিফাৰেণ্ট হয় সেইটো কাৰণে আমাৰ লেন্থটো ডিফাৰেণ্ট ওলাইছে হ'লনে তো ইয়াৰ লেন্থ হ'ব 8.74 আৰু এই তিনিটা মাল্টিপ্লাই কৰি আমি পালোঁ 15.56 হ'লনে এইখিনি হৈছে আমাৰ মেইন বাৰ দেন আমি নেক্সট কৰিব লাগিব ষ্টিৰাপছৰ কাৰণে তো ষ্টিৰাপছৰ কাৰণে কি আহিলে ষ্টিৰাপছৰ কাৰণে আমি কি কি পাইছিলোঁ তিনিটা পাইছিলোঁ 10 mm মানে 10 mm ইউজ কৰিছিলে আৰু 6 mm ইউজ কৰিছিলে তো এইখিনি আমি তিনিটা বেলেগ বেলেগ হেড নিয়োগ কৰি ল'ম ঠিক আছে চাব হেডিং আহিলে ষ্টিৰাপছ দেন নাম্বাৰ ওৱানত আহিলে 10 mm ডায়া বাৰ এট এইটো কেলকুলেশ্যনৰ পৰা আহিলে আৰু গিভেন ডেটা কি হয় এট এণ্ড 12 cm চেণ্টাৰ টু চেণ্টাৰ মানে এই পৰ্চনটোৰ কথা কৈছে এই পৰ্চনটো যিটো বিম আৰু কলমৰ জাংচনটো আৰু তাতে আমাৰ কেইডাল দিয়া আছে এইটো চাবা হা ইয়াতে 12 দিছে এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল হ'লে পাঁচডাল দিছে তো আমি এইফালে যদি পাঁচডাল হয় আৰু এইটো জাংচনতো পাঁচডাল হ'ব তো আমি কি কৰিছোঁ এইটো চোৱা নাম্বাৰ্ছত 5 x 2 কৰিছোঁ হয়নে তো আমাৰ এইটো এটা হৈ গ'ল এইটো এটা নাম্বাৰ পাই গ'লোঁ নেক্সট আমাক লাগে লেন্থটো লেন্থটো আমি কেনেকৈ পাম এই ছেকশ্যনটোত চোৱা এইটো এটা হয় এইটো এটা ডাইমেনশ্যন হয় এনেকৈ ভাৰ্টিকেলি দুডাল আছে হৰাইজেণ্টেলি দুডাল আছে তাৰ কাৰণে আমি 2 × 0.65 প্লাছ 2 × 0.32 হ'লনে এইটো আমাৰ হ'ল টোটেল যিটো ৰেক্টেংগুলাৰ শ্বেপ পালোঁ দেন আমি কি কৰিব লাগিব হুক হুক দুটা আছে নাই বস্তুটো ষ্টিৰাপছটো কেনেকৈ ফৰ্ম হয় এনেকৈ আহিলে ইয়াত এটা হুক হ'ল এইটো গোটেই পেৰিফেৰিটোক আহি পিনে আকৌ এটা হুক ফৰ্ম কৰিছে কৰাৰ পিছত বস্তুটো এনেকৈ অলপমান বাঢ়ি গৈছে তো এইফালৰ পৰা এটা হুক ফৰ্ম হ'ল এইফালৰ পৰা এটা হুক ফৰ্ম হ'ল মানে দুটা হুক ফৰ্ম হ'ল নাই সেইটো কাৰণে 2 × 9 × d তাৰপিছত আমি এক্সট্ৰা এটা 0.3 মানে 30 cm এটা এড কৰিব লাগে কিহৰ কাৰণে এই বস্তুখিনিৰ কাৰণে কাৰণ যেতিয়া তোমালোকে ষ্টিৰাপ চাব মন কৰিবাচোন এই বস্তুটো অলপমান বঢ়াই দিয়ে হয়নে তো এইখিনিৰ কাৰণে এক্সট্ৰা এই বস্তুটো এড কৰা হয় যিও কৰিবা এইখিনি আমাৰ গিভেন ডেটাৰ পৰা পাম আৰু এই বস্তুটো অলৱেজ যেতিয়া ষ্টিৰাপছৰ কাৰণে কেলকুলেট কৰিবা এইটো এড হ'বই তো এইখিনি কেলকুলেট কৰি আমি কিমান পালোঁ 2.42 এবাৰ যদি আমি লেন্থটো কেলকুলেট কৰিলোঁ গোটেইখিনিৰ কাৰণে ছেইম হ'ব কাৰণ আমি স্পেচিংটোহে বেলেগ কৰিছোঁ তো ইয়াৰ পৰা আহিলে লেন্থ এইটো আৰু এই দুটা আমি একেলগে কৰিম দেই কাৰণ যিহেতু আমাৰ 12 cm চেণ্টাৰ টু চেণ্টাৰ আৰু 20 cm চেণ্টাৰ টু চেণ্টাৰ ছেইম ডায়াবাৰ ইউজ কৰিছে তো সেইটো কাৰণে আমি ডাইৰেক্ট এইটো কৰি লৈছোঁ যে 10 mm ডায়াবাৰ এট 20 cm চেণ্টাৰ টু চেণ্টাৰ আৰু ইয়াতে কেইডাল আছে এই ডায়েগ্ৰামত চোৱা এডাল দুডাল তিনিডাল চাৰিডাল এইফালে চাৰিডাল হ'ব এইফালে চাৰিডাল হ'ব তো আমাৰ কিমান আহিলে 4 × 2 মানে 8 হ'ল আৰু লেন্থটোতো ছেইম হ'ব তো আমাৰ ইয়াতে 5 × 2 10
plus 8, 18 numbers. 18 numbers, length of 2.42, and multiply kori kiman kg per meter run 0.62. To 8 into multiply kori ami kiman quantity palu 27.01 kg. Etia iswa. A follower pra 12 centimeter center to center all of portion delay, then 20 centimeter delay. Similarly, follower pra delay, kino major portion to baki role. A gute major portion to ami kidim 6 mm diabar use kori 35 centimeter center to center use kori. To a hinir karne ami ki kori balebo remaining length to calculate kori balebo. Tar karne ami kene koi kori su sabah. এটুটো দেখিছে ইন এইভিনি বস্তু এই দুটা বস্তু সেম খালি এটু যে এট 35 cm সেন্টার টু সেন্টার এটু বস্তু মেনশন কৰিব লাগিব ইন দা রিমেইনিং লেন্থ আৰু এই 5 মিটাৰ টো আমি কেনে কৈ পাইছো সোৱা এগিনে যেহেতু সেন্টিমিটাৰ আছে গুটেখিনি সেন্টিমিটাৰত ক্যালকুলেট কৰি দেখুৱাইছো যে আমাৰ 860 সেন্টিমিটাৰ আছিলে মাইনাস 80 কৰিছো দুটা কভাৰৰ কাৰণে মাইনাস 12 কিয় কৰিছো 12 সেন্টিমিটাৰ সেন্টাৰ টু সেন্টাৰ আছিলে নহয় এটো আৰু কিমান আমি কিমান ইউজ কৰিছিলো 10 10 ডাল তো 10 ডালৰ কাৰণে 12 ইনটু 10 120 আৰু এটা নেক্সট ইউজ কৰিছিলো 20 সেন্টিমিটাৰ সেন্টাৰ টু সেন্টাৰ 8 ডাল তেনে হলে 160 এটো মাইনাস কৰি আমি কিমান পালো 500 মানে 500 cm হেতুকে আমি 5 মিটাৰ কৰিলো এই 5 মিটাৰ টোক আমাৰ কিমান স্পেসিংত ইউজ কৰিছিলো স্টেপস পৰ আমি 35 cm কৈ দিছিলো তো এটো যেতিয়া মাল্টিপ্লাই সৰি ডিভাইড কৰো তেতিয়া আমি নিয়ারলি 15 ডাল বাৰ পা মানে 15 ডাল স্টেপস পাও তো আমাৰ নাম্বাৰছত আহিলে 15 লেন্থ সেম থাকিব আৰু এটো কোৱান্টিটি পাবৰ কাৰণে আমি কোনটো মাল্টিপ্লাই কৰিব লাগিব লেন্থ নাম্বাৰ আৰু এটো 0.22 কেজি পাৰ মিটাৰ এই তিনিটা মাল্টিপ্লাই কৰি এটো পালো হলে তো এতিয়া আমি এই টোটেলটো কেনেকৈ পাম ইয়াতে তিনিটা পাইছিলো মেইন বাৰৰ কাৰণে এই তিনিটা আৰু এই দুটা প্লাস কৰি পিনে আমি টোটেল পালো 250.55 কেজি এটো কিন্তু কুইণ্টলতে মানে এক্সপ্ৰেছ কৰে দেই তো আমি এটো বস্তু কনভাৰ্ট কৰি দিবা কনভাৰ্ট কৰাৰ লগে লগে 100 এ ডিভাইড কৰিব লাগিব 100 ডিভাইড কৰি আমি কিমান পালো 2.5 কুইণ্টল এতিয়া আমাৰ হল কি এতিয়ালৈকে আমি বস্তুখিনি পালো ক্যালকুলেট কৰি হৈ গ'ল আমি কোৱান্টিটি উলিয়াই ল'লো যিহেতু আমি ডিটেইল এষ্টিমেটত গৈ আছো তো আমাৰ নেক্সট ষ্টেপ কি হ'ব এবষ্ট্ৰেক্ট অফ কষ্টৰ ফৰ্মেটটো মনত আছেনে এইখন চাই লোৱা দুটাই আমি পাইছো দুটা আইটেমে আছিলে আৰ চি চি ৱৰ্ক আৰু ষ্টীল বাৰ ইনক্লুডিং বেণ্ডিং হয়নে আইটেম দুটা এই দুটা হয় কোৱান্টিটি কিমান কোৱান্টিটি পালো প্ৰথমটোত পালো 2.58 হয়নে 2.58 আৰু এইটোত পালো কিমান কুইণ্টলত 2.5 কুইণ্টল এই ইউনিটটো কিমান হ'ব যিটো আমি এইখিনি কৰিছোঁ এইটো কিমানত আছে এইটো কিমানত আছে তাৰপিছত আমি ৰেটটো পুট কৰিছোঁ এই ৰেটটো মই এতিয়াৰ কাৰণে যিহেতু মই এনডি ৱাটখন ৰেফাৰ কৰিছোঁ যাতে তোমালোকে কনফিউজ নোহোৱা সেইকাৰণে মই তাত থকা ৰেটটোৱে মই ইয়াতে পুট কৰিছোঁ ঠিক আছে এক্সামত তোমালোকক এছৱাৰখন দিয়া হ'ব এছৱাৰত চাই যিটো ৰেট আছে সেইটো ইয়াত পুট কৰিবা তাৰপিছত তোমালোকে এইটো এমাউণ্ট পাবা তো মই বুকৰ পৰা ৰেফাৰ কৰাৰ কাৰণে এই দুটা এমাউণ্টেই হেৰি কৰিছোঁ ইয়াতে দিছোঁ আৰু এইটো এমাউণ্ট কিমান হয় পাৰ কিউবিক মিটাৰ হ'লনে এইটো পাৰ কিউবিক মিটাৰ আৰু পাৰ কুইণ্টল ইমান তো এতিয়া এইটোৰ লগত যদি এইটো মাল্টিপ্লাই কৰোঁ টোটেল এমাউণ্টটো পাম আৰু এইটোৰ লগত এইটো মাল্টিপ্লাই কৰিলে এইটো পালোঁ তো এই দুটা প্লাছ কৰোঁতে আমি টোটেল পালোঁ 3002 ৰুপিজ হ'লনে কিন্তু ইয়াৰ এই টোটেল এমাউণ্টটো তেতিয়ালৈকে এষ্টিমেটেড যিটো কষ্ট হয় সেইটো ইয়াতে শেষ নহয় তাৰ কাৰণে আমি 2% ফৰ কণ্টিনজেঞ্চিজ এণ্ড 2% ফৰ ৱৰ্ক চাৰ্জ এষ্টাব্লিছমেণ্ট তো এই যিটো টোটেল এমাউণ্ট পালোঁ তাৰ ওপৰত এক্সট্ৰা 5% এটা এড কৰিব লাগিব যিটো হ'ব 150 ৰুপিজ তাৰপিছত এই দুটা কৰি পিনে যিটো গ্ৰেণ্ড টোটেল পাম সেইটোহে আমাৰ এষ্টিমেটেড কষ্ট যিটো হ'ব 3152 ৰুপিজ চ' নেক্সট হৈছে তোমালোকৰ স্কেডিউল অফ বাৰ যিটো আমাৰ কুৱেশ্যনত আছিলে কি
নাম্বার বি টু। এতিয়ালৈকে আমি ডিটেইল এষ্টিমেটটো বনাই হৈ গ'ল, কিন্তু ডিটেইল এষ্টিমেটৰ এইটো এটা পাৰ্ট হয় আকৌ দেই। সো আমি নাম্বাৰ টু কৰিবলৈ, নাম্বাৰ বি টু কৰিবলৈ গৈছোঁ। অলৰেডি মই মেনশ্যন কৰিছিলোঁ স্কেডিউল অফ বাৰটো কি হয়, সেইটো বুজাওঁতে কি কি বস্তু আছিলে, ডেস্ক্ৰিপশ্যন অফ বাৰ, আমি বাৰডাল কোনডাল বাৰ হয়, মেইন ষ্ট্ৰেইট বাৰ হয় নে বেণ্ট আপ বাৰ হয়, কিমান ডায়াবাৰ ইউজ কৰিছোঁ, সেই বস্তুখিনি ইয়াতে মেনশ্যন কৰিব লাগিব। ইয়াত শ্বেপ অফ বেণ্ডিং ডাইমেনশ্যন ইন চেণ্টিমিটাৰ, মই ইয়াত চেণ্টিমিটাৰত দেখুৱাইছোঁ। তোমালোকে যদি মিটাৰটো কৰিব বিচাৰিছা দেন অলছ' ফাইন, তোমালোকে এই বস্তুবোৰ কনভাৰ্ট কৰি মিটাৰত কৰি দিবা। হ'ল, এইটো হৈছে শ্বেপ, দেন আমাৰ লেন্থ, আৰু এই লেন্থ হৈছে লেন্থ অফ ইচ বাৰ, টোটেল নাম্বাৰ, কিমান নাম্বাৰ্ছ অফ বাৰ আছে এইটো লেন্থৰ, দেন টোটেল লেন্থ এই দুটা মাল্টিপ্লাই কৰি পাম, আৰু ৱেইটটো কেনেকৈ পাম, ডায়াবাৰ আছে, ফৰ্মুলা আছে, ডি স্কুৱেৰ বাই 162, সেইটো কৰি পিনে আমি কেজি পাৰ মিটাৰত পাই যাম ৱেইটটো, আৰু আমি টোটেল লেন্থৰ লগত মাল্টিপ্লাই কৰি এইটো পাই যাম। তো মেইন টাস্ক হ'ব ইয়াতে তোমালোকৰ এই বাৰৰ যিটো শ্বেপ হয় সেইটো ড্ৰ কৰা প্ৰপাৰলি দেই। এতিয়া আমি ফাৰ্ষ্ট আমি আহিলোঁ মেইন ষ্ট্ৰেইট বাৰ, আৰু যিহেতু এইডাল 22 mm যিডাল আমি ক'ত ইউজ কৰিছিলোঁ, তলত ইউজ কৰিছিলোঁ এইডাল, হয়নে? যিহেতু তলত ইউজ কৰিছোঁ তো আমাৰ কি হ'ব, এনেকৈ কৰোঁতে হুকটো ওপৰলৈ বেণ্ট হ'ব, হ'লনে? আৰু ইয়াত লেন্থটো আমি 852 কিয় পালোঁ, কাৰণ আমাৰ 40 cm কভাৰ কনচিডাৰ কৰিছিলোঁ, তো আমাৰ টোটেল আছিলে 860, 860ৰ পৰা মাইনাছ 8 কৰাৰ লগে লগে ইফালে 4 cm, ইফালে 4 cm, তো আমাৰ 852 হৈ গ'ল, হ'লনে? এইটোতো লেন্থটো কেলকুলেট কৰিবলৈ মই দেখুৱাইছোঁ তাতে কোৱান্টিটি কেলকুলেশ্যনত, তাৰপৰা আহিও ইয়াতে পাতি দিব পাৰা। হ'ল, আৰু নেক্সট আহিলে তোমাৰ মেইন বেণ্ট আপ বাৰ। বেণ্ট আপ বাৰ কেনেকুৱা আছিলে, দুটা টাইপৰ আছিলে, এটা হৈছে এনেকৈ গৈ পিনে এইখিনিত বেণ্ট হৈছে, আৰু এটা হ'ল এনেকৈ অলপ দূৰলৈ গৈছে, গৈ পিনে এইখিনিত বেণ্ট হৈছে। তো আমি দুটাৰ কাৰণে বেলেগ বেলেগকৈ ড্ৰ কৰিব লাগিব, এইটো আৰু এইটো। কিন্তু ডিফাৰেঞ্চটো কি হ'ব, ইয়াতে যিটো বেণ্ট হৈছে বেণ্টটো 45 degrees হৈছে, কিন্তু আমাৰ এইখিনি পৰ্চন এটাত হ'ব এই তলত 660 আছিলে আৰু এটাত 480, কিন্তু তোমালোকৰ এই তিনিটা বস্তু প্লাছ কৰি পিনে কিন্তু 852 হ'ব লাগিব দেই। তেনেহ'লে এই বস্তুটো কৰি ল'বা, আৰু এই লেন্থটো আমি কিমান পাইছোঁ, এল বাই 4 to L/5, হ'লনে? এইখিনিৰ পৰা আমি এইটো পাইছোঁ, এইটো ৰেঞ্জতে থাকিব, কিন্তু এই ৰেঞ্জৰ পৰা ওলাই নাযায়। তো আৰু এই বস্তুটো দিয়াৰ লগে লগে এই মেইনটেইন কৰিব লাগিব, কাৰণ এইটো দুটা ফালেতো ছেইম থাকিব, আৰু টোটেল লেন্থৰ পৰা এই দুটা মাইনাছ কৰি যিমান হয় সেইটো হ'ব ইয়াতে, হ'লনে? দুইটাত ছেইম এনেকুৱাই হ'ব, লেন্থটো ছেইম হ'ব, বাকী নাম্বাৰছত টু আছে, ছেইম ডায়াবাৰ ইউজ কৰিছোঁ, টোটেল লেন্থৰ পৰা আমি এইটো পালোঁ, হ'লনে? নেক্সট আহিলে তোমাৰ ষ্টিৰাপ্ছ, চৰি, আৰু এটা বস্তু ৰৈ গ'ল নহয়, টপ বাৰটো ৰৈ গ'ল, হয় নাই? টপ বাৰটো কেনেকুৱা হ'ব, এই প্ৰথমডালৰ সৈতে ছেইম হ'ব, খালি আমি হুকটো কি কৰিম, তললৈ বেণ্ট কৰি দিম, হ'লনে? আৰু ইয়াতে 12 mm ডায়াবাৰ ইউজ কৰিছোঁ, লেন্থটো ছেইম হ'ব, আৰু এইখিনি ক'লোৱে, কাৰণ এবাৰ যদি তোমালোকে কোৱান্টিটি কেলকুলেশ্যনটো কৰি লোৱা, এইকেইটা বস্তু বেলেগকৈ কেলকুলেট কৰিবলগীয়া একো নাথাকে, কাৰণ অলৰেডি আমি এইকেইটা তাতে পাইছোৱে, হয়নে? তাৰপৰা আনি পুট কৰি দিব পাৰি। দেন নেক্সট আহিলে ষ্টিৰাপ্ছ, ষ্টিৰাপ্ছত আমি দুটা কিহৰ কাৰণে কৰিছোঁ, চাবা হা, লেন্থটো দুইটাতে ছেইম হয়, দেখিলানে? 2.42, 2.42, কিন্তু যিহেতু নাম্বাৰ্ছটো বেলেগ বেলেগ হয় আৰু ডায়মিটাৰটো বেলেগ বেলেগ হয়, সেইটো কাৰণে আমি ষ্টিৰাপ্ছটো দুটা হেৰিত কৰিছোঁ, এটা হৈছে 10 mm দায়া, আৰু 10 mm দায়াৰ কাৰণে কিমান হয়, এইটো 32 দিয়াই হৈ আছে, গিভেন আছিলে এইটো ছেকশ্যনটোত, আৰু এইটো 65, তো আমি এইটোতো তোমাক লেন্থ কেলকুলেশ্যনটো দেখুৱাই দিছোঁ, তো আমাৰ সেইটো কাৰণে কিমান আহিলে 18, আৰু 18টো আমি ক'ৰ পৰা পাইছোঁ, এইটো চোৱা, 5 × 2, 5 × 2, 10, দেন 4 × 2, 8, তো এইটো 18 পালোঁ, আৰু এইটো আমি কিমান পাইছিলোঁ, 15, তো নাম্বাৰ্ছ 18, 15, আৰু এইখিনি ছেম কেলকুলেশ্যন, হ'লনে? তো আমাৰ এইটোৱে আছিলে বিমৰ ডিটেইল এষ্টিমেট ইনক্লুডিং BBS, দেট ইজ বাৰ বেণ্ডিং স্কেডিউল অৰ স্কেডিউল অফ বাৰ।